হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে বেঙেনাৰে বনোৱা পকৰীৰ নতুন ৰেচিপি এটা লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। অলপ বেলেগ পদ্ধতিত বনোৱা বেঙেনাৰে পকৰীটো খাবলৈ খুব বঢ়িয়া সোৱাদ লগা হয় আৰু এই ঠাণ্ডাৰ দিনকেইটাত এই পকৰীটো আপোনালোকে ঘৰতে সহজতে বনাই খাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজিৰ বেঙেনাৰ পকৰীটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই দুটা বেঙেনা লৈছোঁ। বেঙেনাকেইটা ভালদৰে ধুই চাফা কৰি লৈছিলোঁ। এতিয়া এইখিনি টুকুৰা টুকুৰা কৰি কাটি লওঁ। এয়া বেঙেনাখিনি টুকুৰা কৰি কাটি পানীত 10 মিনিটমান ভিজাই ৰাখিছোঁ। বেঙেনা কাটি লোৱাৰ পিছত পানীত অলপ সময় ভিজাই ৰাখিব লাগে। এতিয়া বেঙেনাখিনি পানীৰ পৰা উঠাই ল'ম। চাওক, বেঙেনাকেইটা খুব ধুনীয়া কোমল কোমল আছিলে, গুটিখিনিও পুৰত হোৱাই নাই। এই বেঙেনাখিনিৰ পানীখিনি ভালদৰে এবাৰ চেকি ল'ম, তাৰপিছত এইখিনি ভাজি ল'ব লাগিব। এইফালে কেৰাহীত মিঠাতেল অলপ গৰম কৰি লৈছোঁ। কাটি লোৱা বেঙেনাখিনি তেলত দি ল'ম। এয়া অকণমান নিমখ ইয়াতে দি ল'লোঁ, অকণমানে হালধি দিছোঁ। এইখিনি মিলাই বেঙেনাখিনি এবাৰ ভাজি ল'ম। এতিয়া ঢাকনি এখন লগাই এইখিনি 2 মিনিটমান গেছৰ কম জুইত সিজিব দিম। 2 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া চাওক, আমাৰ বেঙেনাখিনি ধুনীয়াকৈ ভাজাকৈ সিজি গৈছে। এইখিনি আৰু বেছি ভাজি থাকিব নালাগে। গেছটো অফ কৰি দিলোঁ। এইখিনি এতিয়া অলপ ঠাণ্ডা হ'বলৈ দিম। এয়া আমাৰ বেঙেনাখিনি ঠাণ্ডা হৈ পৰিছে। এইখিনি এতিয়া পিটিকি মিহি কৰি ল'ম। আপোনালোকে বেঙেনাখিনি হাতেৰেও পিটিকি ল'ব পাৰে আৰু বেঙেনাৰ বাকলিখিনি মই গুচাই ল'ম। এয়া বেঙেনাখিনি ধুনীয়াকৈ পিটিকি ল'লোঁ আৰু বেঙেনাৰ বাকলিখিনি চাওক মই গুচাই লৈছোঁ। এইখিনি কিন্তু ভালকৈ মিহিকৈ পিটিকি ল'ব লাগিব। এতিয়া এয়া দুটা সিজাই পিটিকি লোৱা আলু বেঙেনাখিনি দি ল'ম। ইয়াতে এয়া আধা চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এয়া মিহিকৈ কাটি লোৱা অলপ কেঁচা ধনিয়া পাত দি দিছোঁ। এয়া আধা চামুচ গৰম মছলা দি ল'লোঁ। আধা চামুচ কাশ্মীৰী জলকীয়া গুড়ি দি দিছোঁ আৰু এয়া জোখমতে অলপ নিমখ দিছোঁ। এয়া আধা চামুচ চাট মছলা দিলোঁ। এতিয়া এইখিনি মিলাই ভালদৰে এবাৰ সানি ল'ম। ইয়াতে দিয়া মছলাৰ পৰিমাণ আপোনালোকে বিচৰা ধৰণেৰে অলপ কম বা বেছিকৈ দি ল'ব পাৰে আৰু কেঁচা জলকীয়া খাবলৈ ভাল পালে অলপ কেঁচা জলকীয়া দি ল'বও পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। বেঙেনাৰ মিশ্ৰণটো ভালকৈ সানি লোৱাৰ পিছত এয়া অলপ ব্ৰেডৰ গুড়ি লৈছোঁ। এইখিনি ইয়াতে দি ল'ম। আকৌ এবাৰ গোটেইখিনি ভালকৈ সানি ল'ম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া মিশ্ৰণটো মই ভালদৰে মিলাই সানি ল'লোঁ। এইখিনি এতিয়া ৰাখি দিম। এইফালে 4টামান এনেকুৱা অলপ সৰু চাইজৰ পিঁয়াজ বাকলিখিনি এৰুৱাই লৈ লৈছোঁ। এইখিনি এতিয়া মিহিকৈ কাটি ল'ম। এয়া মই পিঁয়াজখিনি দীঘলীয়া আৰু মিহি মিহিকৈ কাটি ল'লোঁ। এইখিনি এনেকৈ কাটি ল'লে হৈ যাব। এতিয়া ইয়াতে আধা কাপ বেচন দি ল'ম আৰু এয়া লগতে আধা কাপতকৈ অকণমান কম পিঠাগুড়ি দি লৈছোঁ। এয়া দিলোঁ আধা চামুচ জলকীয়া গুড়ি। এয়া চাট মছলা আধা চামুচ দি দিছোঁ। এয়া দিলোঁ জোখমতে অলপ নিমখ। এইখিনি এতিয়া ভালদৰে মিলাই সানি ল'ম। ইয়াতে আপোনালোকে পিঠাগুড়ি দিব নুখুজিলে নিদিয়াকৈ বনাব পাৰে। তেতিয়া পিঁয়াজখিনিত বেচনৰ পৰিমাণ অলপ বেছিকৈ ব্যৱহাৰ কৰিব লাগিব। আচলতে পিঠাগুড়ি অলপ মিলাই দিলে পকৰীখিনি বেছি মচমচীয়া হয়। এইখিনি ভালদৰে মই মিলাই ল'লোঁ। এইফালে প্লেট এখনত এটা কণী লৈ লৈছোঁ। এই কণীটো ভালদৰে এবাৰ ফেটি মিলাই ল'ম। পকৰীখিনি বনাওঁতে এই কণীখিনি ব্যৱহাৰ কৰিম। এতিয়া বেঙেনাৰ মিশ্ৰণটো লৈ লৈছোঁ। হাততে অলপ অলপ তেল সানি লৈছোঁ। এতিয়া অলপ অলপ বেঙেনাৰ মিশ্ৰণ লৈ শ্বেপ দি ল'ম। বেঙেনাৰ পকৰীখিনি মই এনেকৈ দুহাতেৰে ঘূৰাই ঘূৰাই গোলকৈ শ্বেপ দি ল'ম। আপোনালোকে এইখিনি গোলকৈ বা চেপেটাকৈ যেনেকৈ ভাল পায় তেনেকৈ শ্বেপ দি ল'ব পাৰে। এয়া চাওক, পকৰীটো মই এনেকৈ গোলকৈ লাৰুৰ দৰে বনাই ল'লোঁ। এতিয়া আগতে ফেটি থোৱা কণীখিনিত বেঙেনাৰ লাৰুটো দি লৈছোঁ। লাৰুটোত কণীখিনি ভালদৰে এবাৰ লেটিয়াই ল'ম। ইয়াতে আপোনালোকে কণী দিব নুখুজিলে 2 চামুচ ময়দা পানীত গুলি লৈ এটা ময়দাৰ ঘোল বনাই লৈ কণীৰ সলনি ব্যৱহাৰ কৰিব পাৰে।
এতিয়া আগতে বনাই থোৱা পিঁয়াজ আৰু বেচনৰ মিশ্ৰণটোত কণীত লেটিয়াই লোৱা বেঙেনাৰ লাৰুটো দি ল'ম। পিঁয়াজ আৰু বেচনখিনি লাৰুটোত ভালদৰে এবাৰ লেটিয়াই লৈছোঁ। এয়া চাওক বেঙেনাৰ পকৰিটোত পিঁয়াজ আৰু বেচনখিনি ভালদৰে লাগি ধৰিছে। এনেকৈ গোটেইখিনি পকৰি বনাই ল'ব লাগিব। এয়া মই বেঙেনাৰ পকৰিখিনি শ্বেপ দি ল'লোঁ। এইখিনি এতিয়া ভাজি ল'ম। এইফালে কেৰাহী এটাত ৰিফাইন তেল গৰম কৰি লৈছিলোঁ। এতিয়া তেলখিনি অলপ ঠাণ্ডা কৰি লোৱাৰ পিছত বেঙেনাৰ কেইটামান পকৰি তেলখিনি দি ল'ম। পকৰিকেইটা কিন্তু তেলখিনি একেবাৰে গৰমে থাকোঁতে দি ল'ব নালাগে। বেছি গৰম তেলত দি ল'লে পকৰিকেইটাৰ ওপৰটো বেছিকৈ ভাজা গৈ সোনকালে ৰঙচুৱা হৈ যাব পাৰে। এতিয়া এইখিনি গেছৰ কম জুইত অলপ সময় ভাজিব দিম। পকৰিকেইটা এয়া চাওক ভাজা গৈ অলপ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি প্ৰায় 2 মিনিটমান ভাজি ল'লোঁ। এনেকৈ চাৰিওফালে ৰঙচুৱা হৈ অহালৈ পকৰিকেইটা আৰু অলপ সময় ভাজি ল'ব লাগিব। আৰু কিছু সময় ভাজাৰ পিছত এয়া পকৰিকেইটা ভালদৰে ৰঙচুৱা হৈ আহিছে। এইখিনি প্ৰায় 5 মিনিটমানতে ভাজা হৈয়ে যায়। তেলৰ পৰা পকৰিখিনি এতিয়া উঠাই ল'ম। এয়া আমাৰ গোটেইখিনি পকৰি ভাজা হৈ গ'ল। বেঙেনাৰে পকৰিটো খাবলৈ কিন্তু খুবেই সোৱাদ লগা হয়। ওপৰটো মচমচীয়া হয় আৰু ভিতৰটো কোমল কোমল হৈ থাকে। তেনেহ'লে এই পকৰিটো আপোনালোকেও কেতিয়াবা এইদৰে বনাই খাই চাব পাৰে। আৰু আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।